তহতে আহিছা ভাল কথা ভাল কথা আজি মই তহতক কিবা এটা শুনাম তাৰ পাছত কিছু কথা কম তোমালোকে মন দি শুনিবা হে শুনিবা সৰু মাইনা সৰু ভাইটি বিয়া খাব যামা আমি সবে মিলি জুলি বিয়া খাব যামা কেনেকুৱা লাগিল ভাল লাগিল না এনেকুৱা মই আকৌ কিবা কিবি শুনাম আৰু তাৰে আগতে মই কিছুমান কথা কৈ যাওঁ তোমালোকে মা দেউতাৰ কথা শুনিবা হে আৰু মা দেউতাই যি কয় তাকে শুনিবা আৰু এইটো সময়ত পঢ়া শুনা কৰিবা বাহিৰত নাযাবা কোনোবাই মাতিলে নাযাবা কোনোবাই যদি কিবা বস্তু দিয়ে নাযাবা আৰু যে স্কুলত যোৱা স্কুলত গ'লে কিন্তু দেউতাই বা মায়ে তোমালোকক লৈ যাব আৰু লৈ আহিব আৰু যদি কোনোবাই যদি মাতে আই ভাইটি আই মাইনা তোমালোকৰ মা অহা নাই দেউতা অহা নাই মোক পঠাইছে তোমালোকে মোৰ লগত আহা মই তোমালোকৰ ঘৰত থৈ আহিম খবৰদাৰ তোমালোকে নাই জানা নাযাবা মায়ৰ কাণে ৰখি থাকিবা দেউতাৰ কাণে ৰখি থাকিবা কোনোবাই যদি মাতে দেউতাৰ দেৰি হ'ব পাৰে মায়ে দেৰি হ'ব পাৰে যদি দেৰিও হয় আমি জাগাত ৰখি থাকিম নহ'লে স্কুলত বহি থাকিম কোনোবাই যদি মাতে নাযাবা খবৰদাৰ এনেকুৱা বহুত বাচ্চা এনেকুৱা বহুত ল'ৰা ছোৱালী বেলেগে লৈ যায় চকু ওলাই লয় চকু ওলাই লৈ দল কাটি দিয়ে সেইকাৰণে তোমালোকক মই কৈ দিছোঁ স্কুলত গ'লে কোনোবাই মাতিলে চকলেট দিলে নাখাবা বুজিছা কৈছোঁ বুজিছে কি নাই তাৰপাছত মই তোমালোকক এটা গান গাই শুনাম শুনামনে এইটো মানে মোৰ বুঢ়ীৰ লগত গানটো গাইছিলোঁ বুঢ়ীৰ লগত গানটো গাইছিলোঁ এতিয়া বহুত যাম নহয় আৰু পূজাও আহিল আৰু পূজাৰ লগত পূজা চবে কৰিব আৰু চব মানুহে পূজা মিলিজুলি চাব যায় পূজা কৰে আমিও পূজা চাব যাম ভাল কাপোৰ পিন্ধিম আৰু পূজাত গ'লে য'তে ত'তে আমি মা দেউতাৰ পৰা যেন আমি পটককৈ ওলাই গুচি নাযাওঁ দেউতা মোক এই লাগে দেউতা মোক জিলাপি লাগে দেউতা মোক ফুলজাৰি লাগে দেউতা মোক পুতলা লাগে এনেকৈ নক'বা হাত নেৰিবাই পূজাত গ'লে পূজা চাই মেলি কেনে আকৌ ঘৰত আহিবা সেইকাৰণে পূজা আহিল আমি আৰু বুঢ়া বুঢ়ীয়ে পূজা চাব যাম বাচ্চাখিনিক লৈ যাম আৰু আমি গানটো গাই দিওঁ উঠে গুৰি তাৰা তাৰি গৰম পানী কৰি দি উঠে গুৰি তাৰা তাৰি গৰম পানী কৰি দি তয়ো ওলা মোৰে লগত যাম পূজা চাব তাৰে তাৰা তাৰি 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 উঠে বুঢ়ী তাৰা তাৰি গৰম পানী কৰি দি গা মুটো ধুই লমত পিঠি চাবোন মাৰি দি তয়ো ওলা মোৰে লগত যাম পূজা চাব পূজা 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 কেনেকুৱা আকৌ আমি নেক্সট সপ্তাহত আকৌ আমি সকলোৱে আহিম আৰু ভাল ভাল কথা আমি আৰু শুনিম হে এতিয়া তোমালোকে নিজৰ নিজৰ ঘৰলৈ যোৱা আৰু ময়ো ঘৰলৈ যাওঁ ঠিক আছে উঠি যোৱা এইফালে আহা এইফালে গুচি যোৱা আহ এইফালে গুচি যোৱা আহা
এফালে এফালে আহা চেণ্ডেলৰ পিনিকিনে এফালে আহা আমি যাওঁ হে আহা চলা চলা এইফালে ওলাই গুচি যোৱা আহা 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 মাইনা আহা আহা মাইনা আহা আহা মাইনা আহা আহা মাইনা আহা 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 মাইনা আহা আহা দে মাইনাৰ চুমা দে চুমা দে আয়ু আই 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 যোৱা